নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ পাৰুল দ্বীপ ভুলগলৈ। মই আজি বহুত দিনৰ মূৰত হাজবেণ্ডৰ ঘৰলৈ যাব ওলাইছোঁ। আপোনালোকে ভাবিব পাৰে যে তাই বহুত দিন হ'ল হাজবেণ্ডৰ ঘৰলৈ যোৱা নাই, তাইনো থাকে ক'ত। সেই বিষয়ে মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত ক'ম। এতিয়া মই যাব ওলাইছোঁ, বলকচোন আপোনালোককো মোৰ লগতে লৈ যাওঁ। আমি কোন মানুহ? আমি আইতাৰ ঘৰলৈ গৈ আছোঁ, আমি পাপাহঁতৰ ঘৰলৈ গৈ আছোঁ ন, আমি গুণ গুণ গৈ আছোঁ ন। আমাৰ কোন মানুহ? আমাৰ কোন মানুহ আইতাকৰ লগত খেলিব আজি ন, আমাৰ গোসাঁই। এয়া আমি কুকুৰ গৈ আছোঁ। এতিয়া আমি পালোহি জাজৰী। অলপ আগত গৈ পামগৈ চেলফি ৰোড। বহু দূৰ দূৰণি মানুহে আহি এই চেলফি ৰোডত চেলফি তুলিছে, কিন্তু মই ওচৰত থাকিও চেলফি একপিও আজিলৈকে তুলিব পৰা নাই, বহুত দুখৰ কথা। এয়া আমি গৈ আছোঁ, পামগৈ, বেছি দূৰ নাই। এয়া আমাৰ চেলফি ৰোড, এয়া চেলফি ৰোড। মই ভালকৈ আপোনালোকক দেখাব পৰা নাই, বেলেগ এদিন মই বেলেগ এটা ভিডিঅ'ত আপোনালোকক ভালকৈ দেখাম চেলফি ৰোড। এয়া আমাৰ চেলফি ৰোড। ঘৰ আহি পাই গ'লোঁ। এয়া এতিয়া ভাইটিয়ে গেটটো খুলিছে। ভাইটি মানে মোৰ দেউ হয়। ঘৰ আহি পাই গ'লোঁ, বহুত ভাল লাগিছে মনটো আজি। বহুত দিনৰ মূৰত আহিছোঁ, বেছিকৈ ভাল লাগিছে আজি। ঘৰ আহি পোৱা এঘণ্টামানে হ'ল, কিন্তু ভিডিঅ'হে কৰিব পৰা নাছিলোঁ। আজি বহুত দিনৰ মূৰত আহিছোঁ, ভাল লাগিছে। 4-5 দিনমান থাকিম আৰুতো যাবই লাগিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে চাই থাকিব মোৰ চেনেলটো। বাই।